फ्रेंड्स ज्योतिका मिक्सर मैं ज्योतिकाय आपनालोक सकलोके स्वागतम जानाइছো। फ्रेंड्स आशा करिছো आपनालोक भाले आछे। আজি মই आपनालोকৰ ওচৰলৈ কেনেকৈ চিফন শাড়ীত বা কেনেকৈ ওয়াটাৰ কালাৰ কৰি পেলাই মানে আমি ফেব্ৰিক কৰিব পাৰো তাৰে এটি সৰু ভিডিও লৈ আহিছো। এয়া চাকচোন মই এখন কাপোৰ খুব টাইটকৈ এয়া ফ্ৰেমত কৰি লৈছো। এটো চিফন কাপোৰ হয় আৰু ইয়াতে মই অলপমান পানী খানি ললো আৰু পানী খানি এয়া অলপ ৰং মাজে মাজে দি দিছো। এই পানীখিনি বিয়পাই দিব গুটে ৰংখিনি। এনে ধৰণে আপোনালোকে দুপাট্টা বা শাড়ী বা চিফনৰ শাড়ী স্লিকৰ শাড়ী আদিত এনেকৈ পেইন্টিং কৰিব পাৰিব। আৰু কেনেকৈ কৰিছো চাওকচোন। অলপ পানী দি এয়া অকণ ৰং দি পেলাই এয়াৰ ব্ৰাছ এডালৰ ফ্লেট ব্ৰাছ এডালৰ সহায়ত অলপ টানি দিছো। আৰু এনেকৈ আপোনালোকে ফ্ৰী হেণ্ড পেইন্টিং সমূহ কৰিব পাৰিব। সিল্ক বা চিফনৰ শাড়ীসমূহ ধুনিয়াকৈ কাঠৰ ফ্ৰেম বা গজাল দি পেলাই পুৰা টাইটকৈ মাৰি লৈও একে কোবতে এনেকৈ পানী খানি বহলাই ধুনিয়াকৈ আমি ফেব্ৰিক কৰিব পাৰো। আৰু কোনোবাই হয়তো ভাবিব পাৰে পানী খানিলে ৰং উৰি যাব, একেবাৰে নাযায়। যেহেতু অকণমান পানী মই স্প্ৰে কৰিও দিব পাৰে বা ব্ৰাছেৰে অকণহে দিছো। আৰু যেহেতু আমাৰ ৰংবিলাকত আঠা থাকে সেইকাৰণে কেতিয়াও ৰংবোৰ বেয়া হৈ নাযায়। এনেকৈ আপোনালোকে ধুনিয়াকৈ টেবুল ক্লথ বা বিশেষকৈ শাড়ী চিফনৰ এনেকৈ কৰিবলৈ খুবেই ভাল। মই তাৰে অকণমান আভা দিলো আৰু এটা ডিজাইন দেখুৱাম আপোনালোকে ধুনিয়াকৈ কৰিব পাৰিব চিফনৰ বা নেটৰ শাড়ীসমূহত। আপোনালোকে চাই থাকক আৰু এটা ডিজাইন আপোনালোকক দেখুৱাই আছো। চাদৰৰ খেমেকা আচল খনে মাতে আউশীত জোনাককে মই চমকো উশাহৰে গহনত তোমাৰে ছবিতে আবিৰ খানো প্ৰাণতে তুমি অংকিতা দুচকুত তোমাক আকো উশাহৰে তোমারে ছবিতে আবির খানো প্রাণতে তুমি অঙ্কিতা দুচকুত তোমাক আকো তুমি দিলা ঠিকনা ও জিয়া বাসনা। এনেদৰে চিফন বা স্লিকৰ শাড়ী বা দুপাট্টাত আপোনালোকে ধুনিয়াকৈ ডিজাইন কৰি ল'ব পাৰে। বেলেগ ৰং পানী খানি এৰি দিলে ধুনিয়াকৈ বেলেগ এটা ৰূপ লয়। আৰু এনেকৈ আপোনালোকে কৰি চাবচোন, খুবেই ভাল লাগিব। আৰু এটা ডিজাইন আপোনালোকে দেখা পাব। স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো চাই থাকিব বুলি আশা কৰিছো। এইদৰে ফ্ৰেন্ডছ আকৌ এটুকুৰ এনেকৈ চিফনৰ কাপোৰত মই ফ্ৰেমত টাইট কৰি লৈছোঁ আৰু অকণমান ফ্লেট ব্ৰাছ এডাল দি পানী অকণমান সানি লৈছোঁ। আৰু পানীখিনি সনাৰ পিছত মই অলপ ৰং ইয়াতে দি দিম। এইদৰে চিফনৰ শাড়ীসমূহ বা দুপাট্টাত ধুনীয়াকৈ এইটো ডিজাইন কৰিব পাৰিব। আপোনালোকে ডিজাইনটো চাওকচোন।
ফ্ৰেণ্ডছ এইদৰে পানীৰ সহায়তো আপোনালোকে ধুনীয়াকৈ ফেব্ৰিক কৰি ল'ব পাৰে চিফন শাৰী এডিট আৰু ভিডিঅ'টো চাই কেনে পালে ফ্ৰেণ্ডছ যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ফ্ৰেণ্ডছ এইদৰে পানীৰ সহায়ত মই কৰি দেখুৱালোঁ এইটো হৈছে ফাইনেল লুক আপোনালোকে কেনে পাইছে কমেণ্ট এটা কৰি ক'বলৈ নাপাহৰিব এনেদৰে চিফনৰ শাৰী বা দুপাট্টাত আপোনালোকে ধুনীয়াকৈ ফুল কৰি ল'ব পাৰে ভিডিঅ'টো ইমান সময় চাই থকাৰ কাৰণে সকলোকে জনাইছোঁ আন্তৰিক ধন্যবাদ আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ